চম বাহাদুৰ ছেত্ৰী নামৰ ঢেকিয়াজুলিৰ 2 নম্বৰ সূৰ্যপুৰৰ যুৱকজন এতিয়া বহুজনৰ বাবে আদৰ্শ আৰু প্ৰেৰণা হৈ পৰিছে। মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম, কাৰণ বৰ্তমান সময়ত সুস্থ সবল ব্যক্তিয়ে এনেধৰণে কাম কৰিব নোৱাৰে, যি কাম এগৰাকী বিশেষভাৱে সক্ষম দুচকুৰে চাব নোৱাৰা এইগৰাকী যুৱক চম বাহাদুৰ ছেত্ৰী এতিয়া বহুজনৰ বাবে আদৰ্শ আৰু প্ৰেৰণা হৈ পৰিছে। মোৰ লগত আছে চম বাহাদুৰ ছেত্ৰী। আমি চম বাহাদুৰ ছেত্ৰীৰ সৈতে পোনে পোনে কথা পাতিম। কি ক'ব, আপুনি কিমান দিনৰ পৰা গেলামালৰ দোকান দি আহিছে? হয়, 2009 চনৰ পৰা মই গেলামাল দোকানটো দি আছোঁ। 2009 চনৰ? হয়, দুৰ্গা পূজাৰ পৰা। আপুনি শাৰীৰিকভাৱে দুচকুৰে চাব নোৱাৰে? আপুনি? নাই নাই, জন্মৰ পৰাই। হয়। এতিয়া কিমান বছৰ হ'ল? 32 বছৰমান। দোকান দিয়া কিমান বছৰ হ'ল? 2009ৰ পৰা কিমান হ'ব, 13-14 বছৰমান হৈ গ'ল। কেনেকুৱা অনুভৱ? ভাল মানুহে যিটো কাম কৰিব নোৱাৰে, আপুনি চকুৰে চাব নোৱাৰে, কিন্তু আজি গেলামালৰ দোকান দিছে, অসুবিধা হয় নে নাই? অসুবিধাটো একো নাই, অনুভৱ ভাল আছে, আগৰ পৰাই কৰি আছোঁ, অকণমান আইডিয়া হৈ গ'ল এতিয়া আৰু, মানে এনেই কিবা প্ৰব্লেম নাই আৰু এতিয়া। মানে সকলো আইডিয়াতে দিয়ে খাখাম? হয়, আইডিয়াতে দিয়ে। নিজৰ ওজনটো কেনেকৈ জোখে আপুনি? ওজনটো পালাত দিলে, পালাৰ কাটাটো চুই ল'ম, তেতিয়া গম পাই যাম যে কিমান হৈ গ'ল নে নাই। পাল্লাত জোখে আপুনি? হয়। আপুনি অট'মেটিক পাল্লাত নোজোখে? হয়, অট'মেটিক পাল্লাত জোখিলে মানে এইটো চাব লাগিব, এইটো অলপ প্ৰব্লেম হৈ যাব, সেইটো কাৰণে আপুনি পুৰণি যিটো পাল্লা সেই পাল্লাত? হয় হয়, হৈ গ'লে নিজে গম পাই যায়। হয়। মাল ক'ৰ পৰা আনে দোকানৰ মাল? মাল ঢেকিয়াজুলিৰ পৰা আনো। ঢেকিয়াজুলিৰ পৰা? কেনেকৈ আনে? টমটমত। টমটমত লৈ নিজে লৈ আনে? নিজে লৈ আনো। পঢ়া শুনা আপোনাৰ? পঢ়া শুনা নাই। পঢ়া নাই? কেনেকুৱা মনটো লাগে এতিয়া আপোনাক এই দোকানখন কৰি? মনটো ভাল লাগে, এতিয়া ঘৰত এনেই বহি থাকিলে মানে মনটো অশান্তি লাগি থাকে, যদি নিজকে যদি কিবা কামত যদি আমি লগাই দিওঁ তেনেহ'লে মনটো ভাল থাকে, আৰু কিবা 2-1 পইচা হ'লেও ইনকাম হৈ যাব, আৰু সকলো মানুহে ভাল পায় যে এনেকুৱা মানুহ হৈ এনেকুৱা কাম কৰি আছে। লাইফত নিজৰ আত্মবিশ্বাসটো মানে মজবুত হ'ব লাগিব, তেতিয়া যদি নিজৰ আত্মবিশ্বাসটো যদি মজবুত হৈ যায় তেনেহ'লে লাইফত কোনো কাম মানে অসুবিধা হ'ব নোৱাৰে। অসুবিধা হ'ব নোৱাৰে, মেইনলি আত্মবিশ্বাস থাকিব লাগিব। হয় হয়। শাৰীৰিক লাগিলে যিমানেই বাধাগ্ৰস্ত নহওক, অসুবিধা নহওক, কৰিব পাৰিব। হয়, নিজৰ মোৰ কালি কি আছে এইটো ভাবি থাকিলেতো মোৰ লাইফটো নচলিব। মই কালি কি হৈ গ'ল এইটো ভাবি থাকিব নালাগে, আজি মই মোৰ আজিৰ কাৰণে ভাবিব লাগিব আৰু মোৰ অহাকালিৰ কাৰণে ভাবিব লাগিব। যি কালি হৈ গ'ল এইটোতো হৈ গ'ল, আৰু ভাবি চিন্তা কৰি এইটো লাভ নাই। নিশ্চয়কৈ, আচলতে যথেষ্ট গুৰুত্বপূৰ্ণ কথা তেখেতে কৈছে। পূৰ্বতে হৈ যোৱা যি বিষয়টো আচলতে কেতিয়াও ভাবিব নালাগে, কালি বা আজি কি কৰিম সেইটো ভাবিব লাগিব আমি, আৰু এয়া আচলতে এগৰাকী বিশেষভাৱে সক্ষম শাৰীৰিক বাধা নেওচি এনেধৰণে জীৱন যুঁজত তেওঁ আগবাঢ়ি গৈছে আৰু বহুজনৰ বাবে এতিয়া আদৰ্শ আৰু প্ৰেৰণা হৈ পৰিছে চম বাহাদুৰ ছেত্ৰী। আৰু মই এটা দৃশ্য দেখাম, তেওঁ কোনো অট'মেটিক পাল্লাত নোজোখে, তেওঁ কেজি পাল্লাত নোজোখে, এয়া হৈছে পুৰণি পাল্লা, এই পাল্লাত তেওঁ সামগ্ৰী জোখে। ইয়াত যিহেতু তেওঁ চকুৰে চাব নোৱাৰে সেইবাবে ইয়াত আচলতে তেওঁ আইডিয়াত কৰিব পাৰে এই পাল্লাত সামগ্ৰী জুখিলে, আৰু যিহেতু অট'মেটিক পাল্লাত জুখিলে তাত নম্বৰ আহে আৰু নম্বৰ চাইহে দিব পাৰি, গতিকে তাত তেওঁৰ অসুবিধা হয়, সেইবাবে এই পাল্লাত তেওঁ সামগ্ৰী জুখি গেলামালৰ দোকান কৰি আহিছে। স্থানীয় এগৰাকী যুৱক আছে, আমি তেওঁৰ সৈতে কথা পাতিম। কি ক'ব, ভাল মানুহে যিটো কাম কৰিব নোৱাৰে সেইটো চকুৰে নেদেখে, শাৰীৰিক বাধা নেওচি তেওঁ কৰি গৈছে, কেনেকুৱা অনুভৱ? হয়, এইটো ভাল, বহুত ভাল লাগে। ইয়াত বহুত মানুহ আছে, ক'ত ক'ত যায় কাম কৰিব, বাগানত যায় বা কিবা বেংগলোৰ যায়, কোনোবা কামেই নকৰে, এই এনেকুৱা অৱস্থাটো মানুহক মানে সাহস এটা দি দিছে, মানুহক এটা সাহস দি দিছে, অনুভৱ দি দিছে যে ই এনেকুৱা কামটো কৰি আছে, বেলেগে কৰিব পৰা নাই, যদি ইয়াৰ দুটা চকু থাকিলে আৰু কিমান ভাল, আৰু কি কি কৰিলে হয় এইটো আমি ভাবোঁ। আৰু গানো গায়। হয়, এবাৰ আপোনাৰ এইটো আছাম আইডলত মই লৈ গৈছিলোঁ গুৱাহাটীত, ফাইনেল ৰাউণ্ডত ছিলেকশ্যন হোৱা নাই, আহিছোঁ গোটেইখিনি, হিন্দী গান গায়, নেপালী গান গায়, আসামিজ গায়, গানো গায়। হয়, আৰু এই ঢোল বজায়, আপোনাৰ হাৰমনিয়াম বজায়, চব বজায়। হয়, নিশ্চয়কৈ, আচলতে তেওঁৰ আন এক পৰিচয়ো আছে, তেওঁ সুন্দৰকৈ গীত গাব পাৰে, হিন্দী, অসমীয়া, নেপালী সকলো গীতেই গাব পাৰে, একেদৰে বাদ্যযন্ত্ৰও বজাব জানে চম বাহাদুৰ ছেত্ৰী। আৰু এনেধৰণে জীৱন যুঁজত তেওঁ শাৰীৰিক বাধা নেওচি আগুৱাই গৈছে, আৰু যি আচলতে বহু
সুস্থ সবল ব্যক্তির বাবে আদর্শ আর প্রেরণা হয়ে রব চম্পাহাদুর ছেত্রী।